गई का फोन काटी मम्मी आ गई का তিকিটা দাঁত তহঁত দুটা দাঁতৰ মাজত ফাঁ ফাঁ হৈ যাবি অ मम्मी आ गई का तुम মানে কৈ দিওঁ আমাৰ ঘৰত পুখুৰী এটা খন্দাব লাগিছিল যি দেখিছো জেচিবিক নানো তোমাৰ দাঁত কেইটাই চলি যাব যিকেইটা দাঁত সেইকেইটা দাঁতে পথাৰত হাল বাবলৈও বেয়া নহব পড়িবি লাহে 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 মই তোক তলৰ পৰা দাঁ বাৰি দি খুচিম তো কি খবৰ গাঁৱলীয়া ডেকা ফেমিলি আপোনালোকক স্বাগতম মোৰ অন্য এটা ৰোজ ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে গাঁৱলীয়া ডেকা आओ हिजड़े की औलादा तेरी ही कमी थी यार তো বন্ধুসকল আজি আমি কথা পাতিম এনেকুৱা কিছুমান প্ৰাণীৰ বিষয়ে যোনবোৰ দেখিলে তোমাৰ মুখৰ পৰা মাত্ৰ কেলা এটা কথাই ওলাব আৰু লগতে কথা পাতিম এসময়ৰ বিখ্যাত টিকটকাৰ প্ৰিন্স হাজৰিকাৰ ওপৰত নহলে এনেকুৱা এটা সুযোগ মই পালোহেঁতেন কেনেকৈ তো যোৱা বন্ধুসকল ওচৰত থকা ঘুমটি দোকানখনলৈ গৈ 10 টকীয়া শিখৰ এটা লৈ তুলসী দি মিছল কৰি বহি যোৱা মোৰ ভিডিঅ' চাব লৈ কাৰণ মোৰ ভিডিঅ'ত পাবা মজা কিন্তু হেডফোনডাল লগাই ল'বা বন্ধুসকল প্ৰেমে নামানে বয়সৰ সময়সীমা কোনোবা যদি আধা বয়সতে প্ৰেম কৰি 3-4টা ল'ৰা ছোৱালীক মা বাপেক হৈছে কোনোবা আকৌ গোটেই জীৱন বৰলা হৈ কটাইছে কোনোবা যদি প্ৰেমৰ নামত 3-4বাৰ ঠুকন খাইছে কোনোবা আকৌ প্ৰেম বিচাৰি ট্ৰেজেডি ফালি ফুৰিছে ইয়াৰ চাৰিওপিনে য'তে চাব খালি গছে গছ বঢ়িয়া দৃশ্য এটা আছে চাব এইটো কয়াকুছি পাৰ্ক হয় নহয় মানে আমাৰ প্ৰেম কেলা নজমেহে নজমে ইহঁতৰ প্ৰেম আকৌ কেলা জনমে জনমে আৰু ইয়াত কাপলছবিলাকে নহয় মানে চোৱা বাচ্চাহঁত ঘৰত গম পাই নে যে তহঁতি এইবোৰ কৰি আছ বুলি বাৰু বাৰু হ'ব নহয় মানে কেলা এনেকৈ প্ৰেম কৰিব আমাৰো মন যায় কিন্তু কি কৰিম ভগৱানে কেলা থপৰাই নিদিলে প্ৰেম কৰিবলৈ কিন্তু একদম ঠিক কাম কৰিছে নহয় মানে মাজে মাজে সন্দেহ হয় ভগৱানে আমাক কেলা ধেমালিতে বনাই দিলে নেকি सही पकड़े हैं নহয় মানে চেট কেলা ককাই এখন কপালনে চোতাল 80 বছৰ বয়সতো 18 বছৰীয়া ছোৱালী পাইছে নিশ্চয় চৰকাৰী চাকৰি আছে নহয় মানে বাদ বাকী বাদ দিয়া ককাই কিন্তু ভাল মাল পাইছে মুঠতে ককাৰ জোৰটো থাকিলেই হ'ল মালুম না নহয় মানে ককাৰ এই প্ৰেম দেখি আমাৰ চেঙেলীয়া ল'ৰাবোৰে কান্দিছে মানে কেলা বৰ বেয়াকৈ কান্দিছে দেখ লো ভাই মইতো মানুহ ন মইতো মানুহ মুখনে ছোৱালী নাই দে পিটি পিট কৰা मेरा लौड़ा लो ना मेरा लेंगे কেলা এই মক্কেলবোৰক দেখিলে এনেকুৱা লাগে যে কেলা ইহঁতি পৃথিৱীত জন্ম লৈছিলে কেৱল ছোৱালী ভাল পাবলৈহে शर्म करो भगवान से डरो भोसड़ी वालों भगवान से डरो कुछ अच्छा करो लाइफ में ভন্টিয়ে খালে মানে ভালকৈ দুটামান ঠুকন খালে সৰি আই মিন ঠগন খালে सॉरी নহয় মানে ভন্টি 2-3টাৰ লগত লিমাই কৰি থাকিলে তোমাক এৰি থৈ নাযায় আৰু কি কৰিব কিন্তু একদম ঠিক কাম কৰিছে নহয় মানে এৰিলে সেই বুলি এনেকৈ ভিডিঅ' বনাই ছ'চিয়েল মিডিয়াত দিয়াটো জৰুৰী নেকি ओए होए शर्मा गई का फोन काटी मम्मी आ गई का ए मम्मी आ गई का तुम मर खा गई তিকিটা দাঁত তহঁত দুটা দাঁতৰ মাজত ফাঁ ফাঁ হৈ যাবি অ হেৰাই যাবি
নহয় মানে কৈ দিওঁ আমাৰ ঘৰত পুখুৰী এটা খন্দাব লাগিছিল যি দেখিছো জেচিবিক নানো তোমাৰ দাঁত কেইটাই চলি যাব যিকেইটা দাঁত সেইকেইটা দাঁতে পথাৰত হাল বাবলৈও বেয়া নহব পঢ়িবি নহয় মানে ভণ্টিয়ে গছত উঠাৰ প্ৰেক্টিচ কৰিছে ভাগ্য ভাল গছৰ ডালটো ভণ্টিৰ পেনত সোমা বেলেগত সোমাই যোৱা এদিনটো দিগদাৰেই আছিল समझ रहे हो आप समझ रहे हो মই তোক তলৰ পৰা দাঁ বাৰী দি খুচিম